Hello and welcome back. If you're new to my channel, then hi, my name is Jyotishree Ragot. মই এতিয়া আছো আসাম এগ্রিকালচার ইউনিভার্সিটি কুমনার লগত আহিছো কুমনে ইয়াতে পঢ়ে তাই বিএসসি কৰি আছে তাই মোক এতিয়া দেখুৱাব ক্যাম্পাসটো কোড কোড কি আছে তো চাওঁগে বলক গেটৰ পৰা হুমাই আহিয়ে লেফট সাইডে এটো এগ্রিকালচারাল টেকনোলজি ইনফরমেশন সেন্টার ইয়াতে আপোনালোকে ইউনিভার্সিটিৰ যিকোনো ডিটেইলস আপুনি ইয়াৰ পৰা লব পাৰে ইয়াত আপুনি সুধিলে ইয়াৰ পৰা আপুনি কথাখিনি গম পাব পাৰিব দেন আলে আৰু আগলে আগলে যোনবোৰ দেখুৱাই থাকিব মই দেখুৱাই যাম আৰু আগলে মানে যোনবোৰ ইম্পৰ্টেণ্ট বিল্ডিংছ আছে সেইবোৰ সব আগলে গৈ পিনি পাই তাৰপিছত আমি সোমাই অহাৰ পিছত এনেকৈ দুটা ৰাস্তা পায় এটা ৰাইটত গৈছে এটা লেফ্টত গৈছে আৰু লেফ্টৰ ফালে গ'লে আমি কেণ্টিন পাম বয়জ হোষ্টেলছখিনি পাম প্লে'গ্ৰাউণ্ডখিনি পাম আৰু আৰু হোষ্টেলছ আছে এইপিনে আৰু ৰাইট ছাইডে গ'লে আমি গাৰ্লছ হোষ্টেলখিনি পাম আৰু বাকী এগ্ৰিকালচাৰেল যোনবোৰ কলেজেছ আছে তো এইবোৰ চব এইটো পান এইটো ছাইডে আছে আজি মোৰ ৰুমমেটক লগ কৰিব আহিছোঁ তাই ইয়াৰ পৰা যাব গেট তো মই তাইক জাষ্ট লগ কৰিব আহিছোঁ এইটো এক্সটেনশ্যনৰ বিল্ডিং হয় এক্সটেনশ্যন ডিপাৰ্টমেণ্ট এইটো এগ্ৰিকালচাৰ ডিন অফিচ হয় কিবা কিবি ছাইন কৰাব থাকিলে ইয়াতে কৰোৱা হয় এগ্ৰিকালচাৰ ডিনৰ অফিচ এজনী মোৰ ৰুমমেট বা কুমনে তাইৰ ৰুমমেটক লগ পাই বেয়া এক্সাইটেড মোৰ ৰুমমেটক লগ কৰা হৈ গ'ল এতিয়া আমি ফুৰিম এতিয়া কিম কিম কেনেকুৱা লাগিছে ধুনীয়া লাগিছে মই ইয়ালৈ আগতেও আহিছোঁ বহুতবাৰ কিন্তু এনেকৈ চোৱা নাই নিজে এনেকৈ খোজকাঢ়ি মেলি চোৱা নাই আৰু কিন্তু আজি দেখিছোঁ বহুত ধুনীয়া হয় ইউনিভাৰ্চিটিখন এইটো মোৰ কলেজ হয় মোৰ কলেজ কলেজ অফ কমিউনিটি চায়েন্স ইয়েছ এইটো এইটো ছেৰিকালচাৰ সেইটো সেইটো মোৰ হোষ্টেল হয় মোৰ কলেজৰ পৰা বহুত ওচৰ হয় এইখন কলেজ অফ ছেৰিকালচাৰ আৰু এইটো আছে টি হাজবেণ্ডৰী এইটো এগ্ৰি পাৰ্ট হয় আৰু মোৰ বহুত মন গৈছে অফলাইন ক্লাছলৈ আহিবলৈ আমাক এতিয়ালৈকে মতা নাই মাতিব আৰু ৰ'বা সঁচাকৈ এই বাৰ লগত যে থাকিবই নাপালোঁ মই মানে মানে সেই ওৱান ইয়েৰটোৱে মানে ফাৰ্ষ্ট ইয়েৰটোৱে ভালকৈ থাকিলোঁ তাৰপিছৰ পৰা সেই আধা আধা এইজোপা গছ কি খায় মোৰ বহুত ভাল লাগে এইজোপা ন জানো এইবোৰ যে লিচুৰ হয় জানা নে লিচু চোৱা এইটো লিচু তাৰপিছত লিচু লিখা আছে এইবোৰ চব লিচু হয় জানা ডিপাৰ্টমেণ্ট অফ টি হাজবেণ্ডৰী এণ্ড টেকনলজি আৰু আৰু এটা বিল্ডিং বায়'টেকৰ বিল্ডিংটো চাবা দেই মই ইমান পাহৰি গৈছোঁ মই এইটো কৰি আছোঁ মোৰ ফেচটো ওলাই আছে বুলি মই ব্লগাৰ কুমন ব্লগাৰ কিম কিমক পিছপেলাই যাম মই পিছত বোলে কিম কিম আহিব কেলে দিছিলোঁ মই কিম কিম অ'কে কুমন মই ভালে পাম মইতো ভালে পাওঁ কোনোবাই মোৰ জেগাত কথা কৈ দিলে এইটো আমাৰ অডিটৰিয়াম হয় সেইটো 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 অডিটৰিয়াম আৰু এইটো হৈছে ডিপাৰ্টমেণ্ট অফ হেৰি বায়'টেকনলজি ধুনীয়া ন মানে ইমান কিউটকৈ বহি আছে ধুনু তোমাৰ নাম কি হয় ধুনু নে মইনো কোনোবাই গালি দিব মই ধুনু নে মইনো কিটো আৰু পাত্তা নিদিয়ে যাওঁগৈ এইপিনে অডিটৰিয়াম আছে ডক্টৰ মাধৱ চন্দ্ৰ দাস মেমৰিয়েল অডিটৰিয়াম চি দাস মেমৰিয়েল অডিটৰিয়াম এইখন আমাৰ এ ইউ ষ্টুডেণ্টছৰ প্ৰাণ হয় কোনখন এইখন ভাৰ্চিটি আচ্ছা ইয়াত কি পায় চাহ কফি পেটিছ মিঠাই চাওমিন তাৰপিছত পোলাও ফ্ৰাইড ৰাইচ বহুত পায় দেখোন আৰু এয়া এইপিনে কি হয় এইটো সেইটো ডিপাৰ্টমেণ্ট সেইটো দেখুৱালোঁ টেকনলজি আৰু এইটো হেৰি লাইব্ৰেৰী আচ্ছা এইটো লাইব্ৰেৰী এতিয়া আমি ইয়াত কিবা খাম নেকি কুমন কুমনে আকৌ লগ পালে তাই ছিনিয়ৰজক এতিয়া আমি ক'ল্ড কফি খাবলৈ গৈ আছোঁ তাত সেইখনৰ নাম আছে নেকি কিবা কুমন এইখনৰ নাম নাজানো কিন্তু এইখনৰ এইখন আচ্ছা এই মানে ভাৰ্চিটিৰ আপোনাৰ এই ভাৰ্চিটিৰ
পিছপিনে এইখন আছে, এইখন দেখাবলৈ যাম। এইটো নাম নাই, বাট কুমনে কৈছে ইয়াত ভাল বোলে, কল কফিটো ভাল বনায়, সেইকাৰণে ইয়াতে খাবলৈ আহিছোঁ আমি। আমাৰ কল কফি খোৱা নহ'ল, কাৰেণ্ট নাই বোলে, সেইকাৰণে ইয়াত বেলেগ খাম, মানে ভাৰ্চিটিতে খাম কিবা। ডালা সে সুখ গয়া হে হামারা ব্লগ করতে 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 করতে, কুমন তো থাক গই হে বলতে বলতে। ফটো মারা ভাল লোকেশন এটা পালো, সেইডোখর গছ বহি মারি। আমি গৈ আছো, আমি বহুত ফটো মাৰিলো। তুমি কেতিয়া দিবা ফটোবোৰ মই তোমাক এতিয়াই দিম। না না, মোৰ নহয়, তোমাৰ মানে তুমি আপলোড কেতিয়া কৰিবা? আপলোড আজিয়ে কৰিম নেকি? পুৰা এটা ইউ লগালো না, ইউ চক্কৰ পুৰা ইউ টাৰ্ণ এটা ললো। আৰু ইমান ধুনীয়া লাগিছে নহয় মোৰ এখন। কোনোবাই মন কৰিলে ইয়াতে ল'ব পাৰিব দেই। মন মাৰো খালি, যদিও মোৰ মন চায়েন্স হ'ব লাগিব, জাষ্ট চায়েন্স বেকগ্ৰাউণ্ড হ'ব লাগিব, চায়েন্স হ'ব লাগিব। এইটো ৱাও, এইটো বহুত ধুনীয়া। ৱেলকাম ফ্ৰেছাৰ্ছ, বাট ন' ৰেগিং। ইট ইজ টাইম টু চ'চিয়েলাইজ উইথ জুনিয়ৰ ষ্টুডেণ্টছ এণ্ড মেক নিউ ফ্ৰেণ্ডছ। লেটছ গ' বি এ ট্ৰু, ক'ত লিখা আছে? বি এ ট্ৰু এগ্ৰিয়ান। এতিয়া এপিনে যায় কেণ্টিন, প্লে গ্ৰাউণ্ড, বয়জ হোষ্টেল, এণ্ড ব্ৰিজ পাই গ'লো আমাৰ। আমি এনেই অলপ যাম আৰু। এতিয়া খিমখিম একদম জিলিকি আছে, খিমখিম একদম চবে এগ্ৰিকালচাৰ চব ষ্টুডেণ্টে ঘূৰি ঘূৰিছে। কোন এজনী ইমান ধুনীয়া, এঞ্জেল এঞ্জেল। আৰু কোনোবা যদি আহিব মন কৰে আহিব পাৰে, মই আৰু টু ইয়াৰ্ছ ইয়াতে থাকিম, চবকে ফুৰোৱাম বোলে মই ন। কুমনে ফুৰোৱাব আপোনালোকক, কণ্টেক্ট কৰিব কুমনক। য়েছ, ফ্ৰীতে আৰু, ফ্ৰীতে, বাট মোক কিবা এটা দিব লাগিব, খুৱাব লাগিব। কুমনে ফুৰাই দিব, ঠিকছে? কুমনে অলপ ভকত হ'ব লাগিব, এগ্ৰিকালচাৰ ফুৰাই দিব, গোটেই এগ্ৰিকালচাৰ ফ্ৰীতে। ইমান ধুনীয়া অফাৰ ক'ত পাব? বয়জ হোষ্টেল সেইপিনে। এপিনে আছে আৰু বয়জ হোষ্টেল, আৰু জিম আছে, তাৰপিছত প্লে গ্ৰাউণ্ডছ আছে। বাট আমি এতিয়া নাযাওঁ, কাৰণ আমাৰ বহুত ভাগৰ লাগিছে। সি ইউনিভাৰ্চিটিৰ কুকুৰনি? কুমনক চিনি পাইছে, মই ভাবিছিলো কুমনক চিনি পাইছে, তাৰ লগৰ এটাক পালে, লাজ পালো মই, তাৰ লগৰ এটাক পালে। আমাৰ লগত মুনুবা আৰু মোৰ বাও আহিছিলে, তাহাঁতি মানে বেলেগ কামত প্ৰথমতে ক'বলৈ গ'ল, তাৰপিছত কুমনে মই এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিলৈ গ'লোঁ, ইহঁতক এতিয়া ইয়াতে লগ পাইছোঁ আৰু গ্ৰিল অফ পঞ্জাৱত। নমস্কাৰ এটা দি দিয়া মোৰ চেনেলটোত। নমস্কাৰ, দুজনী এয়া হ'ল আমাৰ কোমন মইনা সবতছে সৰু ছোৱালী, আমাৰ নেইবাৰহুডৰ, আৰু এইজনী আমাৰ সবতছে দণ্ডুই ছোৱালী, কিম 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 ৰেগন জ্যোতিষী। বিৰাটে দণ্ডুই দে, এনেকুৱা যিমান যেনেকুৱা ভিডিঅ'ত আহে তেনেকুৱা অকণো নহয়, মানে সেইটো একদম ডিচেপটিভ লুকছ। হৈ যাবলগীয়া হয় মানে কি, হ'ব দে মই এটা ৰাখোঁ বাই। আমাৰ কিম কিম অ' চি ডি হয়, কিন্তু এতিয়া ৰাইট নাও এক্টিং কৰি আছে, কাটিব নোৱাৰ তো এইটো। তোৰতো অ' চি ডি নহয়, তোৰতো বৰিং বিহেভিয়াৰ হয়। মোৰ
এটা গার্লিক নান আর এটা বাটার নান আর এটা কি আছে চিকেন লবাব লবাবদার আজি ফার্স্ট টাইম শুনিছো আগতে খোৱা নাই মই আসলে চিকেন নাখাওঁ বাট আজি খাম নোখোৱাও নহয় খাওঁ বাট ঠিক আছে আমি এতিয়া জেগা চেঞ্জ কৰিছোঁ ইহঁতক পোহৰ লাগে বুলি মোৰ ড্ৰিংকটো লৈ একদম পিছলে আছো ভালো লাগিছে ও নাই নাই ভাল লাগে না অকণ আগলে আগলে তই আগলে ভাল লাগিছে মই মোৰ শপত চপত খাই থকা নাই ধুনীয়া লাগিছে কুমন হাঁহি দিয়া অকণ চ' আজিলৈ সিমানে আই হোপ আপোনালোকক কুমনে ভালকৈ দেখুৱালে এগ্ৰিকালচাৰ দেখুৱা যদি আকৌ ইয়ালৈ গুচি আহিব পাৰে মোৰ লগত কণ্টেক্ট কৰিব পাৰে মই আকৌ দেখাই দিম ধুনীয়াকৈ দেখুৱাই দিব এইপৰা ঠিক আছে আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব লগতে ছাবস্ক্ৰাইব কৰি দিব ওচৰতে থকা ন'টিফিকেশ্যন বেলটো অন কৰি দিব চ' সেয়াই আছিলে থেংক ইউ চ' মাছ ফৰ ৱাচিং এণ্ড আই উইল চি ইউ ইন মাই নেক্সট ভিডিঅ' বাই বাই